কফি কাপৰ মই আচল কথাখিনি আপোনালোকক ক'বলৈ ধৰিছোঁ এইটো আমাৰ ৰ মেটেৰিয়েল ধৰাৰ পিছত আহি ইয়াত আহে ইয়াৰ পৰা এইটো ওপৰত আহে ইয়াৰ ইয়াত আমাৰ বটমটো লাগে মোৰ নাম শ্ৰীমতী মঞ্জুলা বৰা মই ইয়াত হেৰিয়ৰ কফি কাপটো মেচিনো চলাওঁ আৰু ডিশ মেচিনো চলাওঁ আৰু ছোৱালীজনীৰ লগতে মোক সহায় কৰি দিয়ে তাৰপৰা চলায় ডিচৰ মেচিনটো এতিয়া ইয়াত ডিচ দিলোঁ ইয়াত সমানকৈ ডিচটো দিলোঁ দিয়াৰ পিছত ইয়াত লাইট দবাই দিলোঁ দবাই দিয়াৰ লগে লগে পাঁচ মিনিটত সেই পাঁচ ছেকেণ্ড ইয়াত ৰখিব ৰখাৰ পিছত আকৌ উঠিব নমস্কাৰ মোৰ নাম শ্ৰীমতী পিঞ্জুমণি বৰা মই ক্লাছ এইটত পঢ়োঁ যিহেতু আমাৰ জীৱিকা এয়াই সেইকাৰণে পাপাই আমাক মেচিনটো আনি দিছে মই ক্লা স্কুল নগ'লেও এয়াই কৰোঁ আৰু স্কুললৈ যোৱাৰ পিছতো আজৰি সময় পালে এয়াই কৰোঁ তেতিয়া ডিচটো ইয়াত দিব লাগিব সমান কৰি পিছত ইয়াত দিব লাগিব জীৱিকাৰ বাবে কেতিয়াবা যদি তেওঁ কৰে ৰাজমিস্ত্ৰীৰ কাম তেন্তে কেতিয়াবা ফুটপাথত দিয়ে শাক পাচলিৰ দোকান জীৱনত আচলতে বিজনেছ কৰা এটা খুব লক্ষ্য আছিলে প্ৰথমতে মই আচলতে ৰাজমিস্ত্ৰী কৰিছিলোঁ এতিয়াও মই গাঁৱতে ক'ৰবাত সৰু সুৰা কাম কৰিয়ে থাকোঁ ৰাজমিস্ত্ৰী তাৰপিছতে ৰাজমিস্ত্ৰীৰ কামত অলপ মোৰ কষ্ট হোৱা দেখি লাহে লাহে মই ব্যৱসায় মানে চব্জি ব্যৱসায় কৰিবলৈ আৰম্ভ কৰিলোঁ কিন্তু এদিন তেওঁ ইউটিউবত দেখিলে কফি কাপ বনোৱা মেচিন তেওঁ সিদ্ধান্ত ল'লে যে যেনেকৈ হওক ক্ৰয় কৰিব তেনে এটা মেচিন সেয়ে বেংকৰ পৰা এটা ঋণ লৈ হাতে জমা থকা টকালৈ উপস্থিত হ'লগৈ লক্ষ্ণৌত কিনি আনিলে কফি কাপ বনোৱা মেচিন বেংকৰ পৰা মোক অলপ ফাইনেন্স দিলে ফাইনেন্স দিয়াৰ লগতে নিজৰো চব্জি বেপাৰ কৰা মেলা যিখিনি পুঁজি আছিলে সেই পুঁজিখিনিৰ লগতে মই প্ৰথমে লক্ষ্ণৌলৈ মোৰ ভতিজাজনক লৈ পেলাই লক্ষ্ণৌৰ পৰা মেচিনটো আনিলোঁগৈ দৈনিক চল্লিছ হাজাৰ কফি কাপ উৎপাদন কৰা এই মানুহজনৰ নাম প্ৰশান্ত বৰা নমস্কাৰ মোক এনে ঘৰত বুলবুল বৰা বুলবুল বুলি মাতে নাম মোৰ প্ৰশান্ত বৰা হয় আচলতে কফি কাপৰ মই আচল কথাখিনি আপোনালোকক ক'বলৈ ধৰিছোঁ সেইটো আমাৰ ৰ মেট্ৰেল ৰ মেটেলটো আচলতে জইনিং হৈ থাকে অলপ এৰাই দিছোঁ বাৰু ৰ মেটেলটো আমাৰ এনে এনেকৈ আহে পিজ হিচাপে সেইটো আমাৰ কে জি চিষ্টেমত পোৱা হয় যে আপোনাৰ অনলাইনত গুৱাহাটীৰ পৰা আনিব পৰা হয় বা নিজে গৈয়ো কণ্টেক্ট কৰি আনিব পৰা হয় এইটো কেজিকৈ আহে এক কেজিত আপোনাৰ প্ৰায় জি এছ চি প্লাছ কৰি পেলাই ওৱান থাৰ্টিত আপোনাৰ ঘৰ পায়হি এইটো আহি এইটো হ'ল প্ৰচেছটো এইটো আপোনাৰ খুব ধুনীয়াকৈ সুন্দৰভাৱে এনেকৈ সমান কৰি মাথাবিলাক মাথাবিলাক খুব ধুনীয়াকৈ সুন্দৰকৈ সমান কৰি পেলাই আমাৰ এইটো প্ৰচেছত তিয়াব লাগে পেপাৰটো ইয়াতে মই তিয়াই ৰখা আছে এইটো প্ৰচেছত ধুনীয়াকৈ জাপি বস্তুটো আমাৰ তিতা কাপোৰ দি পেলাই ঢাকি ৰাখিব লাগে মানে অলপ কাপোৰখন যাতে হেঁচা পাই থাকে তিতা কাপোৰ দি এইটো তি হেৰি ৰখা হয় প্ৰমাণ কৰি মাথাখিনি ইয়াতে আপোনাৰ ভৰাই দিলে হ'ল এইখিনি ধুনীয়াকৈ ইয়াত ভৰাই ভৰাই দিয়াৰ পাছত এইখিনি অট'মেটিকলি মেচিনে দি থাকে আচলতে গৈয়ে থাকে মেচিনে আমাৰ এইটো হিটাৰ হয় এইটো এইটো হাতেৰে চুব নোৱাৰি খুব গৰম হৈ থাকে এই হিটাৰটো ইয়াত হেঁচা মাৰি ইয়াত ফাৰ্ষ্ট জইনটো মানে ইয়াতে মিলাই দিয়ে জইনিংটো ইয়াতে হয় ফাৰ্ষ্ট টাইম ইয়াৰ পাছতে বস্তুটো গৈয়ে আছে অট'মেটিক যোৱাৰ পিছত আহি আপোনাৰ এই জইনটো হোৱাৰ পিছত আহি ইয়াত আহে ইয়াৰ পৰা এইটো ওপৰত আহে ইয়াত ইয়াত আমাৰ বটমটো লাগে যিটোৰ গ্লাছটোৰ আপোনাৰ টলিটো এইটো মই দেখাই দিছোঁ এইটো যিটো টলিটো এই তলিটো ইয়াত সোমায় সোমোৱাৰ পাছত হিটাৰত আপোনাৰ এটা এটাকৈ ফাৰ্ষ্ট টাইম এইটো গুচি যায় তাৰপিছত লাহে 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 হিটাৰত এই তাতে বস্তুটো হৈ পেলাই ইয়াত ফিটিঙৰ ওলাই যায় ফাইনেলি গ্লাছ হৈ গ্লাছ হয় আৰু ফাইনেলি তাত ওলাই যায় তাতে আমাৰ আচলতে বিশেষ কাম নাথাকেই এইটো ফিফটি পিছ হোৱাৰ লগে লগে এটা চিটি দিয়ে নিজেও গন্তি হৈ থাকে ফিফটি পিছ হোৱাৰ লগে লগে চিটি দিয়ে আৰু উলিয়াই খালি পিপিত ভৰাই দিয়াৰ লগে লগে এইটো ক্লিয়াৰ হৈ যায় কামটো এইটো ৰোলটো তলিৰ এইটো বটমটো আপোনাৰ এইটো বটম কয় এই ৰোলটো টলিৰ কাৰণে গৈ আছে আৰু টলিটো গৈ পেলাই তাত ধোৱাৰ পিছত এইটো হেৰিটো দালিটো ওলাই আহিছে ফালেৰেদি এইটো চলাবৰ কাৰণে মানুহ একো নালাগে খালী মোৰ মিছেজে চলাই থাকে প্ৰায় অকলে অকলে হয় এইটো কাম নাই যিহেতুকে হিচাপ মিকাজ মেচিনে অলৰেডি কৰি দিয়ে তাৰপিছত খালী পিপিটো ভৰাই যাব লাগে এইটো এইটো আপোনাৰ স্পীডৰ লগত কথা আছে আমাৰ তাতে স্পীড লিমিট আছে মই এতিয়া কথা পাতিবৰ কাৰণে স্পীডৰ লিমিটটো কমাই থোৱা আছে কিন্তু পাৰ মিনিট এইটো মই কথা পাতিবৰ কাৰণে ছাউণ্ডটো বেছি হোৱাৰ কাৰণে লিমিটটো কমাই থোৱা আছে এইটো ছাউণ্ড আপোনাৰ বঢ়াব পাৰি এইটো স্পীড আছে আৰু স্পীড এইটো পাৰ মিনিট আপোনাৰ ছেভেণ্টি ফাইভলৈকে ওলায় কিন্তু এতিয়া মই অলপ কমাই ৰাখিছোঁ কথা পাতিবৰ কাৰণে যদি ছেভেন ছেভেণ্টি স্পীডত চলালে আপোনাৰ এক ঘণ্টাত চাৰি হেজাৰ দুশ গিলাচ উলিয়াব পৰা হয় কি ঘণ্টা চলালে আপোনাৰ বিয়াল্লিছ হাজাৰ চল্লিছ হাজাৰ বিয়াল্লিছ হাজাৰ ইমান ওলায় এইটো এতিয়া কফি কাপটো মোৰ ইয়াতে মেচিনত পেকিং কৰি অহাৰ পিছত মোৰ ইয়াতে গোটেই বস্তুখিনি আপোনাৰ জাপি থৈ দিওঁ দুদিন তিনিদিন মানে যিহেতুকে আমি ডেইলি বস্তু নিদিওঁ দুদিনৰ মূৰত তিনিদিনৰ মূৰত কেতিয়াবা চাৰিদিনৰ মূৰত কেতিয়াবা দিবলগীয়া হ'লে এদিন দুদিনতো দি দিওঁ কিন্তু পূৰা এইখিনি আমাৰ ফিটিংকৈ দম কৰি লওঁ দম কৰি লোৱাৰ পিছত আপোনাৰ কাৰ্টনত পেকেজিং হয় এইটো আমাৰ এই টি এম এল চাইজৰ গ্লাছ হয় এই টি এম এল এইটো আছে আৰু বৰ্তমান মোৰ এইটো আছে নেছকেপ দুইটা একে চাইজৰ হয় এই টি এম এল এইখিনি আমি কাৰ্টনত পেকেজিং কৰোঁ পেকেজিং কৰি পেলাই য'ত অৰ্ডাৰ থাকে আমি গাড়ীত উঠাই পঠাই দিওঁ আৰু শেষত ইয়াৰ পিছতে আমাৰ ডিছলৈ আহোঁ ডিচ আমাৰ এইটো কলপাত বুলি কয় কলপাত আপোনাৰ এইটো দুশ পঞ্চাছ গ্ৰাম আছে এইটো আপোনাৰ হেভিটো হয় আৰু এটা আছে আমাৰ একেবাৰে পাতলা হয় এইটো আছে লাইট বুলি কয় কলপাত লাইট হয় এইটো একেবাৰে পাতলা হয় এইটো যিটো হোটেলত বেছিকৈ ব্যৱহাৰ হয় এইটো চৈধ্য নম্বৰ বুলি কয় এইটো আমাৰ কলপাত এইখিনি আছে আমাৰ কলপাতেই বনাবলৈ এতিয়া আমাৰ সাজু কৰি ৰখা হৈছে গন্তি কৰি তাৰপিছত ইয়াতে আমাৰ এইটো আমাৰ নবৰীয়া গণ্ডিগুৰি আছে এইটো ফেঞ্চি মাল হয় কলপাত তাতো দম কৰি থোৱা আছে আৰু কালিয়েতো আমাৰ যিখিনি পেকেজিং কৰিবলগীয়া মাল পেকেজিং কৰি আমি এনেকৈ ষ্টক কৰি থওঁ ইয়াতে এইখিনি বস্তাত আমি পেকিং কৰিম ৰাতিপুৱা বনোৱা মাল এই ভিতৰলৈ আহক ভিতৰতে ফেঞ্চি মাল বনাই আমাৰ এতিয়া আগবেলা গোটেই ভৰাই মেলি পুৰি ৰখাই হৈছে বৰ্তমান এইখিনি গধূলাকৈ আমাৰ পেকেজিং কৰিম আৰু আমাৰ কফি কাপৰ ৰ মেটেল আছে আমাৰ এইফালে ভিতৰলৈ তাত যিহেতুকে মোৰ জেগাটো ক'ম কম হোৱাৰ বাবে এইটো আমাৰ তাতে আমাৰ ৰ মেটেলো ৰখা আছে কফি মেচিনৰ পাছত শেহতীয়াকৈ তেওঁ কিনিছে এটি ডিছ প্লেট বনোৱা মেচিন প্ৰশান্তৰ এই দুয়োটা মেচিন চলোৱাত সহায় কৰে তেওঁৰ পত্নী আৰু অষ্টম মানত পঢ়ি থকা জীয়ৰীয়ে দ্বিতীয়টো দিব লাগিব দ্বিতীয়টো দিয়াৰ লগে লগে আকৌ বহিলে তাৰপৰা তেনেকৈ তেনেকৈ হয় কাৰণ মানুহজন কামলৈ যায় ছোৱালীজনীয়ে মই এয়া ডিচ বনাই কফি কাপ বনাই তেনেকৈ চলি আছোঁ আৰু কিন্তু এহেজাৰ মাৰিব পাৰি এক পেকেটত বিছখিলাকে থাকে বহুত ভাল লাগে আৰু তাতে ডিচখিনি ভৰাই আকৌ পেকিং কৰি পুৰিব লাগে তাৰপৰা পুৰি জাপি পিনি আকৌ বস্তাত ভৰাব লাগে সেইখিনিও কৰিব লাগে সেইখিনি মই ময়ো কওঁ ছোৱালীজনীও সহায় কৰে তাৰপিছত তেওঁ কামৰ পৰা অহাৰ পিছত ৰাতি সেইখিনি আৰু আমাৰ নবৌ আছে নবৌ আৰু মোৰ ভতিজাজনী হয় সেয়া সহায় কৰে এতিয়া প্ৰতিমাহে চাৰি লাখৰ পৰা আঠ লাখ টকাৰ কফি কাপ আৰু পেপাৰ প্লেট বিক্ৰী কৰে পৰিয়ালটোৱে আহকচোন এই উদ্যমী পৰিয়ালটোৰ সৈতে কথা পাতোঁ মোৰ জীৱনত আচলতে বিজনেছ কৰা এটা খুব লক্ষ্য আছিলে প্ৰথমতে মই আচলতে ৰাজমিস্ত্ৰী কৰিছিলোঁ এতিয়াও মই গাঁৱতে ক'ৰবাত সৰু সুৰা কাম কৰিয়ে থাকোঁ ৰাজমিস্ত্ৰী তাৰপিছতে ৰাজমিস্ত্ৰীৰ কামত অলপ মোৰ কষ্ট হোৱা দেখি লাহে লাহে মই ব্যৱসায় মানে চব্জি ব্যৱসায় কৰিবলৈ আৰম্ভ কৰিলোঁ আমাৰ লখিমপুৰ ত্যাগক্ষেত্ৰৰ বজাৰতে মই চব্জি বেপাৰ কৰোঁ জনফাৰ স্কুলৰ মুখত বহোঁ আৰু তেনেকুৱা কৰি থাকোঁতে মানে সদায় এটা সপোন আহিলে কি মনলৈ পতকৈ মোৰ এই পেপাৰৰ যিটো কফি কাপৰ যিটো বেপাৰ সেই বেপাৰটো মই লখিমপুৰত মানে মেচিনটো নাই নথকাৰ কাৰণে মই পটককৈ মনত অলপ আহিলে কিবা কৰিব পাৰিলে কিজনী ছাকচেছ হওঁ নেকি বুলি অলপ আজি মেচিনটো মই ইউটিউবত চাইছিলোঁ চোৱাৰ পিছতে মানে এইটো মই অলপ সপোন হিচাপে মনতে লৈ ল'লোঁ এইটো যে আনিব পৰা হ'ব নেকি বুলি চেষ্টা কৰিছিলোঁ কৰাৰ পিছতে মোৰ পুঁজি আচলতে ইমান বেছি নাছিল কাৰণ ইমান সাহসো কৰা নাছিলোঁ পাছত আমাৰ লখিমপুৰ বজাৰ ষ্টেট বেংকৰ বজাৰ ব্ৰাঞ্চৰ বাইদেউৰ লগত অকণমান কথা পাতিলোঁ তেখেতে মোক ক'লে হয় আপুনি যদি কাম ব্যৱসায় কৰিব বিচাৰে তেতিয়াহ'লে মই আপোনাক সহায় কৰিম বুলি কৈ বেংকৰ পৰা মোক অলপ ফাইনেন্স দিলে ফাইনেন্স দিয়াৰ লগতে নিজৰো চব্জি বেপাৰ কৰা মেলা যিখিনি পুঁজি আছিলে সেই পুঁজিখিনিৰ লগতে মই প্ৰথমে লক্ষ্ণৌলৈ মোৰ ভতিজাজনক লৈ পেলাই লক্ষ্ণৌৰ পৰা মেচিনটো আনিলোগৈ প্ৰথমতে মই এইটো আনিবলৈ যাওঁতে আচলতে ফাৰ্ষ্ট মই গুৱাহাটী গৈছিলোঁ গুৱাহাটীত অলপ ফ্ৰড মানুহ লগ পাইছিলোঁ পোৱাৰ পিছত কেলকাতা গ'লোঁ কেলকাতাটো তেনেকুৱা ফ্ৰডেই পালোঁ আচলতে ইমান পচন্দ নহ'লে মানুহবিলাক তাৰপিছতে মই দিল্লী যাম বুলি গৈছিলোঁ তাৰপিছত মাজতে ভতিজাটোক অকলে লক্ষ্ণৌত চাই যাওঁ বুলি লক্ষ্ণৌত চোৱাৰ কাৰণে পাৰ্টিটো খুব ভাল পালোঁ প্ৰাইম মেচিনাৰী বুলি কয় তেখেতলোকৰ পৰাই মই মেচিনটো এসপ্তাহ এটাত থাকি অলপ কাম মনবিলাক শিকি চাই বুজি তেখেতলোকৰ পৰা মই মেচিনটো ঘৰলৈ আনিলোঁ অনাৰ পাছতে এতিয়া বৰ্তমান ব্যৱসায়টো মোৰ চলিয়ে আছে লখিমপুৰতো মাল দিওঁ গোগামুখত মাল দিওঁ লালুকলে দিওঁ সাৰমুটি দিওঁ ঢকুৱাখানা দিওঁ আমাৰ গাঁৱতো কফি কাপৰ ডিমাণ্ডটো ভালেই বেয়া নহয় কিন্তু এটা কথা হৈ আছে কি মোৰ এশ গ্ৰাম আৰু এশ বিছ গ্ৰাম ছিক্সটি ফাইভ গ্ৰাম আৰু আশী গ্ৰাম এই চাৰিটাৰ ডিমাণ্ডটো আছে আচলতে মই এতিয়া বৰ্তমান মেচিন যিহেতুকে অকল এটা মোৰ অকল এ টি এম এলটো দি আছোঁ কিন্তু গোটেইকেইটা যদি গোটাই ল'ব পৰা খুব বেছিয়ে ডিমাণ্ড আছে মানে কফি কাপৰ ব্যৱসায়টো ডিমাণ্ডটো খুব বেছি আছে তথাপিতো আমাৰ অৰ্থ অলপ কমটো সেইকাৰণে আমি এটা মেচিনেই চলাই আছোঁ আৰু সেইকাৰণে আমি কৰ্মী ইমান লোৱা নাই ঘৰতে এটা মেচিনকে চলাইছোঁ চলাই মেলি ব্যৱসায়টো বৰ্তমান ভালকৈ চলি আছে মোৰ আপোনাৰ এই গোটেই মেচিনটোত কিয় আপোনাৰ যদি বেলেগ এজন মানুহ ল'ব বিচাৰে বা বেলেগ এজন মানুহ ভাবে কোনোবা গাঁৱৰ ভিতৰত যে আমিও কিবা কৰিব পাৰোঁ নেকি হয় হয় কোনোবাই যদিটো কৰিব বিচাৰে কৰিব পাৰে কিন্তু কথা হ'ল কি গোটেই মেচিনটো কাৰেণ্ট আৰু ৰ মেটেৰিয়েল খৰচা বছা গোটেইখিনি মিলাই মিলি একেবাৰে কম চৈধ্য লাখ টকা খৰচ হ'লে মেচিনটো আৰম্ভ কৰিব পাৰিব মানে ৰ মেটেৰিয়েলৰ কথা কৈছোঁ ৰ মেটেৰিয়েল কাৰেণ্টৰ খৰচা আছে কাৰেণ্টৰ খৰচা কৰোঁতে খৰচাও মোৰ গ'ল এক লাখ দহ হাজাৰমান পইচা খৰচ হ'ল ফাৰ্ষ্ট কাৰেণ্ট কাৰেণ্টটো মই ল'বলগীয়া হোৱাৰ কাৰণে সৰ্বমুঠ মানে কৈছোঁ ৰ মেটেৰিয়েলো আনিবলগীয়া হয় আৰু যাতায়তী খৰচা আছে মোৰ লক্ষ্ণৌপৰা গাড়ী আনিব যাওঁতে গাড়ী ভাড়া লৈছে পয়ষষ্ঠি হাজাৰ টকা গাড়ীখনে এনেকৈ সৰ্বমুঠ মুঠতে চৈধ্য লাখ টকাত মই কামটো আৰম্ভ কৰিব পাৰিছোঁ আৰু ত' আপুনি দেখা গৈছে যে এতিয়া শেহতীয়াকৈ ডিচ মেচিনটো ষ্টাৰ্ট কৰিম বুলি আকৌ হয় হয় এইটো আপুনি ভাল কথাই সুধিছে মই কফি কাপ যেতিয়া দোকানখনত দিবলৈ যাওঁ তেতিয়া কফি কাপৰ দোকানখনে মানে মোক সোধে যে আপোনালোকে ডিচ পায় নেকি আপোনাৰ লগতে যদি ডিচটো আপোনালোকে দিব পাৰে তেতিয়া আমাৰ সুবিধা হ'ব দোকানীও সুবিধা হ'ব আমাৰো সুবিধা হ'ব সেইকাৰণে সেইটো ভাবি মই ইয়াৰ ব্যৱসায়ীৰে পইচা অলপ গোটাই পিটাই যিটো গোট খাইছিলে আৰু সেই তাৰে মই ডিছৰ মেচিন এটা আনি এইটো বেছিদিন হোৱা নাই মোৰ দহ বাৰ দিন হৈছে এতিয়া এইটো এতিয়া আৰম্ভ কৰি বৰ্তমান ডিছৰ ডিছ আৰু গ্লাছ মই দুইটা একেখন দোকানলৈকে দি আছোঁ য'লৈকে দিওঁ মানে দুইটা আইটেমী মই দি দিওঁ এতিয়া বৰ্তমান এইটো ৰ মেটেৰিয়েলটো মোৰ আপোনাৰ এশ ওঠৰ টকাত যিটো আই টি চি পেপাৰ মোৰ যিটো এতিয়া চলি আছে এই পেপাৰটো এশ ওঠৰ টকা কেজি লয় জি এছ টি প্লাছ কৰি আৰু মই এতিয়া বৰ্তমান গুৱাহাটীৰ পৰাই আনিছোঁ গাড়ী ভাড়া চাৰি ভাড়া খৰচ কৰি মানে এশ ত্ৰিছ টকাত মোৰ ঘৰ পায়হি আৰু পাৰ কেজি আপোনাৰ ছেভেণ্টি ছেভেন হাণ্ড্ৰেড প্লাছ থাকে চৈধ্য পেকেট চৈধ্য পাকেট ওলায় এইটো কষ্টিং আৰু বটমটো খৰচা আছে পি পি খৰচা আছে কাৰেণ্টৰ কষ্ট যায় প্ৰায় এক পেকেটত ত্ৰিছ পইচামান এনেকৈ সৰ্বমুঠ মিলাই মেলি মোৰ চাৰে বাৰ টকা তেৰ টকা পঞ্চাছ পইচাৰ ভিতৰত মোৰ মানে প্ৰতিটো পেকেট হয় আৰু এতিয়া বৰ্তমান চাৰে চৈধ্য পোন্ধৰৰ ভিতৰত মই হ'লচেল দি আছোঁ মাৰ্কেটত এটা পেকেটত আপোনাৰ পঞ্চাছটা থাকে এতিয়া এটা গিলাছত চাবলৈ গ'লে পাঁচ পইচাৰ পৰা ছয় পইচা মোৰ বেনিফিট থাকে এটা গিলাচত ডেইলীটো এইটো দহ ঘণ্টা চলালে মই সাতশৰ পৰা চাৰে সাতশ পেকেট ডেইলি উলিয়াব পাৰোঁ এইটো বজাৰত যিখিনি মোৰ চিনাকি দোকানী আছে তেখেতলোকে মোক ফোন কৰি দিয়ে আৰু মই গাড়ীত লগাই দিওঁ আৰু কিছুমানক এতিয়া প্লেট ডিছটো অনাৰ পিছত এক গাড়ী হৈ যায় ডিছ আৰু গিলাচ মিলাই তেতিয়া মই ঘৰৰ পৰা গাড়ী এখন দি দিওঁ যদি তেখেতলোকক মই ডাইৰেক্ট চাপ্লাই দিওঁগৈ তেতিয়া মোক পঁচিছ পইচা বা পঞ্চাছ পইচা পাৰ পেকেট বেছিকৈ দিয়ে আৰু যদি মোৰ ঘৰৰ পৰা ডেলিভাৰী নিয়ে তেখেতকে লৈ যায় তেতিয়া মোক সেইটো পঁচিছ পইচা বা পঞ্চাছ পইচা চল্লিছ পইচা এনেকুৱা পাৰ পেকেট মোক কমটি দিয়ে সপোন মানে কি সেয়াই আৰু আপোনালোকক আগতে আগতে যিটো কথা কৈছিলোঁ যে এশ গ্ৰামৰ ডিমাণ্ডটো খুব লগতে বিচাৰে বা গোটেইকেইটা আইটেমেই বিচাৰে যদি পাৰোঁ ভৱিষ্যত ধৰি লওক এশ গ্ৰাম এতিয়া আশী গ্ৰামটো মোৰ চলি আছে লগত যদি মই এশ গ্ৰামটো ভৱিষ্যত আনি ল'ব পাৰোঁ তাৰপিছততো বহুত দূৰ হ'ব সেইটো কথা এতিয়া নকওঁ তথাপিতো এশ গ্ৰামটোৰ মোৰ চেষ্টা চিন্তা কৰি আছোঁ হয় মানে কি এইটো মেচিনতে হ'ব হোৱাটো কিন্তু এইটো মেচিনত কৰিলে মোৰ গোটেই বস্তুখিনি খুলিব খালিব লাগিব অসুবিধা হয় সেইকাৰণে বেলেগ এটা আৰু এটা যদি মেচিন আনি লওঁ এতিয়া দুইটা আইটেম চলিলে মোৰ বজাৰখন বেছি সুবিধা হ'ব মানে নিশ্চয় নিশ্চয় পাৰিব কিয় নোৱাৰিব কাৰণ এইটো বজাৰত খুব ডিমাণ্ডটো খুব বেছিকৈ আছে কাৰণ গোটেই গোটেই আইটেমকেইটা গোটাই ল'লে এতিয়া মোৰ ঘৰখনেই চাইছোঁ ধুনীয়াকৈ মই চলি আছোঁ ইমান বেছিও নচলাওঁ মই কোনো লেবাৰো লগোৱা নাই ঘৰতে মোৰ মানুহজনী লাগোঁ ময়ো লাগোঁ মই বাহিৰত ঘূৰিয়ে ফুৰোঁ প্ৰায় ছোৱালীজনী লাগে তথাপিতো আমি ঘৰৰ জীৱিকাটো আমি সুন্দৰভাৱে চলি আছোঁ এতিয়া ডেইলি হিচাপে যদি মই ভাল মই নিজেই ঘৰত যেতিয়া থাকোঁ কফি কাপেম অতি কমেও মই সাতশ পেকেট বনাব পাৰোঁ আৰু দিছোঁ তেনেকৈ বাৰশৰ পৰা তেৰশ পেকেট বনাব পাৰোঁ দিনটো বনাই লওঁ ৰাতি হ'লে আমাৰ নবৌ আহে ভতিজাজনী আহে আৰু মানুহজনী থাকে ছোৱালীজনী গোটেইখিনি লাগি আমি পেকেজিং ৰাতিয়ে পেকেজিং কৰোঁৱে বেছিকৈ আমি সন্ধিয়ালৈকে বনাওঁ আৰু ছটামান বজাৰ পৰা আমি প্ৰায় দহটা চাৰে দহটা বজালৈকে পেকেজিং কৰোঁ আৰু সেইখিনি যিখিনি জ্বলাবলগীয়া কাম থাকে সেই কামখিনি আমি মিলিজুলি কৰি ৰাতি বস্তাত ভৰাই মেলি সেই কৰোঁ দহটা চাৰে দহটা বজালৈ সেইটো অসুবিধাটো মোৰ বিশেষকৈ মাৰ্কেটৰ ক্ষেত্ৰতো অকণমান অসুবিধা পাইছিলোঁ এতিয়াও মোৰ সুচল হোৱা নাই তথাপিতো মাৰ্কেটটোৱে বিশেষ দিগদাৰী বুলি মই ক'ব বিচাৰিম বিজনেছটো কৰিবৰ কাৰণে মাৰ্কেটটো যদি ভালকৈ ল'ব পৰা হয় তেতিয়াহ'লে খুব একোৱেই দিগদাৰী নাই বুলি ক'ব লাগিব প্ৰডাকশ্যন লাগে খালি হয় মোৰ তেনেকুৱা লক্ষ্য নাই তথাপিতো মোৰ এশ গ্ৰাম মেচিনটো অনাৰ লক্ষ্য এটা আছে যিহেতু মানে বজাৰখন মোৰ মাৰ্কেটখন খুব সুচাৰুৰূপে চলাবৰ কাৰণে এশ গ্ৰামৰ মেচিন এটা যদি ভৱিষ্যত আনি ল'ব পাৰোঁ আৰু এইটো আছে ডিছৰ মেচিনটো তেনেকৈ চলাই থ'ব পাৰিলেই মই ভাল হ'ব বুলি ভাবিছোঁ আৰু তাতকৈ বেছি বহলভাৱে আমি ভবা নাই যিহেতুকে আমি সৰু সৰু মানুহ ইমান বেছি সপোন দেখিও লাভ নাই সপোনটো দেখিব লাগে তথাপিতো বাস্তৱত পৰিণত হোৱাটো কথা আছে বহুত কষ্ট আছে হয় হয় চব্জি ব্যৱহাৰ মই বাদ দিছোঁ বুলি কোৱা নাই সেইটোৰ সেইটোৰ পৰাই মই এনেকৈ এখোজ দুখোজকৈ আহি আছোঁ বুলি ক'ব লাগিব আৰু তাৰো মই যি পুঁজি অলপ ইয়াত লগাই মেলি এইটো ব্যৱসায় কৰি আছোঁ যদি বাৰিষাৰ দিনত ডিচ বা গ্লাছৰ ডিমাইণ্ডটো এতিয়াতকৈ অলপ কমি যায় যেতিয়া কমে মোৰ ছোৱালীজনীও পাৰে আৰু মোৰ মানুহজনীয়েও কামখিনি যেতিয়া কৰিবই পাৰে মই মাজে মাজে চব্জি ব্যৱসায়টো কৰিয়ে থাকিম বহুত ভাল লাগিছে কাৰণ আগতে ধৰক এনেই সময়টো ধৰক মানুহজনে চব্জি হেৰি কৰিবলৈ যায় সেয়া ধূপখালি সেয়া দি পঠিয়াওঁ তাৰ সময়টো এনেইহে যোৱা হয় তাৰপিছত গতিকে এতিয়া ডিছৰ মেচিনটো কফি কাপৰ মেচিনটো হোৱাৰ পৰা এতিয়া সময়টো মোক ধৰক এনেই যাবলগীয়া হোৱা নাই এতিয়া ধৰক কাম কৰিছোঁ নিজৰ ইনকম এটাও হৈছে কাৰণ মানুহজনৰ ইনকমটোলৈকে চাই থাকিলে নহ'ব নিজেও ইনকম এটা লাগে সেইকাৰণে নিজেও সেয়া ইনকম কৰিছোঁ সেইমতে প্ৰফিটো পাইছোঁ বাৰু প্ৰফিট নোহোৱাকৈ নাই কাৰণ কাম কৰিলে প্ৰফিট হ'বই সেইটো কাৰণে ধৰক এনেকৈ চলি বহুত ভাল লাগিছে এতিয়া কাৰণ ছোৱালীজনীও সহায় কৰে মোৰ ভতিজাজনী মোৰ নবোৰ তেওঁলোকেও সহায় কৰি দিয়ে মোক সেইটো কাৰণে এতিয়া বেলেগ মানুহ ল'ৰা নাই সেয়াই মোৰ হৈছে এইখিনিয়ে মই চলাই আছোঁ এতিয়া এতিয়া মই ধৰক ৰাতিপুৱা পাঁচটা বজাত উঠোঁ ধৰক উঠি ছোৱালীজনী স্কুলে ছোৱালী দুজনী সৰুজনীকো স্কুল পঠিয়াব লাগে তাৰপাছত ডাঙৰজনীকো পঠিয়াব লাগে তেওঁলোকৰ স্কুলত পঠিয়াই মেলি তাৰপিছত আৰু মেচিন মেচিন ষ্টাৰ্ট দিওঁ মেচিন ষ্টাৰ্ট দি ধৰক দুপৰীয়া সময়ত আকৌ ছোৱালীকেইজনী আহে তেওঁলোকক ভাত পানী খুৱাই আকৌ মেচিন ষ্টাৰ্ট দিওঁ ধৰক ছটা বজালৈকে ষ্টাইট দিওঁ আৰু সেইখিনি দুইখিনি বনাওঁ আৰু কফি কাপ ডিছ দুইটা বনাওঁ আৰু ছোৱালীজনীও মোক সহায় কৰে সেই সময়ত স্কুলৰ পৰা আহি তাৰপিছত ধৰক আকৌ সন্ধিয়া লগা ছটা বজাৰ পাছত যেনিবা বৌ আহে ভতিজাজনী আহে তেওঁ কলেজৰ পৰা আহে ভতিজাজনী কলেজ পঢ়ি আছে আহি মেলি তেওঁলোকেও সহায় কৰি দিয়ে ৰাতি সেয়া পুৰোঁ আৰু বস্তাত ঘূৰাব লাগে সেইখিনি জপৰা কোচা কৰি ৰাতি আৰু দহটা এঘাৰটালৈকে কৰোঁ আৰু হয় মহিলা মানে বহুত ধুনীয়া কাম এইটো অঁ ইজি কাম আৰু ধৰক কষ্ট নাই ইমান ধুনীয়াকৈ কৰি থাকিবলগীয়া কৰিব পৰা হৈছে ধন্যবাদ জনালোঁ আৰু মই শেষত তেখেতক আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ যে আপোনালোকে এতিয়া মান্থলি মই ইনকমৰ কথা নুসুধোঁ কিমান ডিছপ্লে কিমান টকাৰ ডিছপ্লে বিকিব পৰা হৈছেগৈ কিমান টকাৰ কফি কাপ আপুনি মান্থলি বিকিব পৰা হৈছেগৈ মন্থলি গোটেই কাপ আৰু এইটো মিলাই আমি চাৰে চাৰি লাখ পাঁচ লাখ টকাৰ মানৰ বস্তু বেচোঁ কেতিয়াবা বেছিও হয় তথাপিতো মিনিমামটো চাৰে চাৰি পাঁচ লাখ টকাৰ মাল আমি বেচোঁ আঠ ন লাখলৈকে হয় প্ৰত্যেক মাহে ট'টেল কথাই কৈছোঁ প্ৰফিট নহয় সেইটো সৰ্বমুঠ বিক্ৰী কৰোঁ ইমানখিনি মাহে কোনো অসুবিধা একো নাই মিনিমাম চাৰে চাৰি লাখৰ পৰা মেক্সিমাম আপোনাৰ ন লাখ টকা বিক্ৰী কৰোঁ